হেল্ল' বন্ধুসকল স্বাগতম জনাই পুনৰ আহিছোঁ মোৰ ইউটিউব চেনেল RMT A to Z ইনফলৈ। আজি লৈ আহিছোঁ আপোনালোকৰ কাৰণে এটা গৰম খবৰ। আজিৰ খবৰটো হৈছে যে ইতিমধ্যে চৰকাৰে 2023 বৰ্ষৰ লেবাৰ কাৰ্ডৰ নতুন নিৰ্দেশনা জাৰি কৰিছে। 2023 বৰ্ষত এই লেবাৰ কাৰ্ড আপোনালোকে কেনেকৈ বনাব বা ক'ৰ পৰা বনাব। তো বন্ধুসকল, এই লেবাৰ কাৰ্ডত বহুতখিনি সুবিধা উপলব্ধ আছে। লেবাৰ কাৰ্ড আৰু ই শ্ৰম কাৰ্ড একে নহয়। তো লেবাৰ কাৰ্ডটো কেনেকৈ বনাব মই আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে ষ্টেপ বাই ষ্টেপ দেখাম। আপোনালোকে মোৰ ভিডিঅ'টো অলপ স্কিপ নকৰি শেষলৈকে চাওক। সকলোখিনি তথ্য মই জনাবৰ কাৰণে আপোনালোকৰ ওচৰত আজি এই ভিডিঅ'টো লৈ আহিছোঁ। আপোনালোকে ভালকৈ বুজি পাব। আপোনালোকৰ মোবাইল বা লেপটপত কি কৰিব, পোনপ্ৰথমে এটা ক্ৰম ব্ৰাউজাৰটো ওলাই ল'ব। ইয়াতে আপোনালোকে লিখিব লাগিব assamlabor.com আৰু চাৰ্চ বাটনত ক্লিক কৰি দিব। লগে লগে চাব এটা ইণ্টাৰফেচ খোল খাই যাব। ইয়াতে লিখা আছে আছাম বিল্ডিং এণ্ড আদাৰ কনষ্ট্ৰাকশ্যন ৱৰ্কাৰ ৱেলফেয়াৰ বৰ্ড। ইয়াতে আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে চাব আৰু এটা নতুন পেজ খোল খাই যাব। এতিয়া চাওক দিয়া আছে টোটেল এক্সিষ্টিং বেনিফিচাৰিজ, টোটেল এপ্ৰুভ বেনিফিচাৰিজ, টোটেল অফিচাৰ। ইয়াতে দিয়া আছে ৰেজিষ্ট্ৰেশ্যন পেজ ফৰ নিউ ৱৰ্কাৰ, বেনিফিটছ, ডাটা আপলোড ফৰ এক্সিষ্টিং ৰেজিষ্টাৰ্ড ৱৰ্কাৰ, চেক ষ্টেটাছ, লগইন নাও, ৰেজিষ্টাৰ্ড ID কাৰ্ড চাৰ্জ। আপোনালোকে কি কৰিব লাগিব, যিহেতু নতুনকৈ বনাব লাগিব, আপোনালোকে এই ৰেজিষ্ট্ৰেশ্যন পেজ ফৰ নিউ ৱৰ্কাৰ ইয়াতে ক্লিক কৰি দিব। লগে লগে আৰু এটা এনেকুৱা পেজ খোল খাই যাব আপোনালোকৰ আগত। ইয়াতে চাওক অফিচ, ইয়াতে ক্লিক কৰি দিব। আপোনালোকৰ যিটো অফিচ অফ লেবাৰ ৰঙিয়া, নলবাৰী, বৰপেটা, কামৰূপ, গোলাঘাট, যাৰ যিটো ডিষ্ট্ৰিক্ট আছে সেই ডিষ্ট্ৰিক্টটো ইয়াতে এণ্টাৰ কৰি দিব। ইয়াৰ পিছত আছে নেম, নিজৰ নামটো ইয়াতে আপোনালোকে ভৰাব। নেক্সট আছে ফাদাৰ্ছ, ইয়াতে লিখিব। নেক্সট আছে ডেট অফ বাৰ্থ, জন্ম তাৰিখ ইয়াতে ভৰাব। নেক্সট আছে ডেট অফ বাৰ্থ প্ৰুফ, আপোনালোকৰ যিটো চাৰ্টিফিকেট সেই চাৰ্টিফিকেটটো কি কৰিব লাগিব, ইয়াতে আপলোড কৰিব লাগিব। আৰু আপলোড কৰোঁতে আপোনালোকে সাৱধান, মেক্সিমাম কি হ'ব লাগিব 150 KB ভিতৰত হ'ব লাগিব। আৰু ফাইলটো হ'ব লাগিব PNG বা JPG বা PDF হ'লে আপোনাৰ নহ'ব। নেক্সট এইখিনি কৰাৰ পিছত কৰিব লাগিব ফটো আপলোড। নিজৰ ফটো ইয়াতে আপোনাৰ কি কৰিব, আপলোড কৰিব লাগিব। ফটো আপোনাৰ 150 KB ভিতৰত আপলোড কৰিব লাগিব। তাৰপিছত আছে চিগনেচাৰ ইমেজ কি কৰিব লাগিব, এটা বগা কাগজত চহী কৰি পেলাই এইটো স্কেন কৰি 150 KB ভিতৰত আপলোড কৰিব লাগিব। তাৰপিছত চাওক ইয়াত দিয়া আছে জেণ্ডাৰ, মেল ফিমেল, ইয়াতে ক্লিক কৰিব। তাৰপিছত আছে মোবাইল নম্বৰ, ইয়াতে মোবাইল নম্বৰটো নিজৰ এণ্টাৰ কৰিব। এতিয়া কিছুমান নিৰ্দেশনা দিছে যে নিৰ্মাণ শ্ৰমিকসকলৰ অনলাইনৰ দ্বাৰা পঞ্জীয়ন কৰাৰ ক্ষেত্ৰত কিছু সাৱধানতা অৱলম্বন কৰিব লাগিব। যে আপোনাৰ ইয়াতে দিছে যে বেংকৰ ক্ষেত্ৰত যদি কোনোবা ব্যক্তি আপোনাৰ ফোন কৰে তেতিয়াহ'লে বেংকত তথ্য জনাব নালাগে, এতিয়া আপোনাৰ গোপনীয়তা অৱলম্বন কৰিব লাগে। ইয়াতে দিছে আপোনাৰ কাষ্ট কেটেগৰী, জেনেৰেল থেকে জেনেৰেল দিব, ST থেকে ST দিব, SC OBC দিব। মেৰিটেল ষ্টেটাছ, মেৰিট বা আনমেৰিট, বিবাহিত বা অবিবাহিত, ইয়াতে আপোনালোকে ক্লিক কৰি দিব। তাৰপিছত আছে ডেট অফ ৰিটায়াৰ্ড, আপুনি কেতিয়া কামৰ পৰা আপোনাৰ বিৰতি লৈছে বা কেতিয়া ক'ৰবাত যদি দোকানত আছিলে সেই দোকানৰ পৰা কেতিয়া আহিছে ইয়াতে ডেটটো দি দিব। ইয়াৰ পিছত দিছে আপোনাৰ ইফ ইউৰ হাজবেণ্ড ৱাইফ ইজ মেম্বাৰ অফ দ্য বৰ্ড এছ নো, যদি হয় আপোনাৰ ৱাইফ বা কোনোবাই তেতিয়াহ'লে য়েছ হ'লে য়েছ দিব, নহ'লে নহয় দিব। নেচাৰ অফ জব, যদি জব কৰিছে ইয়াতে দিব। প্ৰেজেণ্ট এড্ৰেছ দিব, ডিষ্ট্ৰিক্ট, ব্লক, টাউন, GP বা ৱাৰ্ড নং, এনেকৈ একেবাৰে কি কৰিব আপোনালোকে ফিল আপ কৰিব। তাৰপিছত ইয়াতে পিনক'ড দিছে। এতিয়া চাওক দিছে ছেম এজ আ প্ৰেজেণ্ট এড্ৰেছ, যদি পাৰ্মানেণ্ট এড্ৰেছ আৰু প্ৰেজেণ্ট এড্ৰেছ একে থাকে তেতিয়াহ'লে ছেম ইয়াতে ক্লিক কৰি দিলে দুইটা একে হৈ যাবগৈ। ইয়াতে চাওক এটা ইম্পৰ্টেণ্ট বস্তু, বেংক একাউণ্ট নাম, বেংক নেম, IFC কোড, বেংক ব্ৰাঞ্চ নেম, এই গোটেইখিনি বস্তু আপোনালোকে ইয়াতে ফিল আপ কৰিব লাগিব। আৰু এই বেংকৰ যিখিনি আপোনাৰ নাম্বাৰ বা IFC কোড আপোনালোকে খুব সাৱধানতে ফিল আপ কৰিব, যাতে ইয়াতে কোনো ভুল ত্ৰুটি নহয়। নেক্সট আপোনালোকে কি কৰিব লাগিব চাওক, ইয়াতে দিছে বেংক পাছবুক ফাৰ্ষ্ট পেজ। বেংক পাছবুকৰ ফাৰ্ষ্ট পেজটো আপোনালোকে ইয়াতে আপলোড কৰিব লাগিব। তাৰপিছত আছে আধাৰ কাৰ্ড নম্বৰ, আধাৰ কাৰ্ড নম্বৰটো ইয়াত ভৰাব লাগিব। আধাৰ কাৰ্ড কপিটো আপোনালোকে কি কৰিব 150 KB কৰি পেলাই ইয়াতে আপলোড কৰিব লাগিব। ভোটাৰ কাৰ্ডৰ ফটো ইয়াতে কি কৰিব লাগিব, আপলোড কৰিব লাগিব। ডু ইউ হেভ এ আয়ুষ্মান ভাৰত কাৰ্ড, যদি আপোনাৰ আয়ুষ্মান ভাৰত কাৰ্ড আছে তেতিয়াহ'লে এছ দিব, নহয়তো ন দিব। তাৰপিছত চাওক এইখিনি অপশ্যনেল হয়, এইখিনি কৰিলেও হ'ব নকৰিলেও হ'ব। তাৰপিছত চাওক ইয়াত দিছে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট। এতিয়া এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটটো ইয়াতে আপোনাৰ কি কৰিব 150 KB কৰি আপলোড কৰিব লাগিব। এতিয়া বন্ধু বান্ধৱীসকল আপোনালোকে হয়তো ভাবিছে যে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট ক'ত পাম। আপোনালোকে কাম কৰা ঠিকাদাৰ বা মালিকৰ পৰা এই এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট ল'ব পাৰিব। তাৰপিছত ইয়াতে কি কৰিছে নমিনি
নমিনেশ্যন ডিটেইলছ এই নমিনি কাক দিব ইয়াতে আপোনাৰ নেম ভৰাব লাগিব শ্বেয়াৰ কিমান পাৰ্চেণ্ট ইয়েছ বয়স ৰিলেশ্যন সম্পৰ্ক এড্ৰেছ ফটো ইয়াতে আপোনাৰ সব এইখিনি আপোনালোকে ফিল আপ কৰিব লাগিব ফটোটো আপলোড কৰিব লাগিব নমিনেশ্যন ফৰ্ম কপি এই নমিনেশ্যন কপিটো আপোনালোকে ক'ত পাব নমিনেশ্যন কপিটো আপোনালোকে ইয়াতে পাব ইয়াতে সব ব্লু চিয়াহিত লিখা আছে প্ৰিন্ট ব্লেংক নমিনেশ্যন ফৰ্ম ইয়াতে আপোনাক ক্লিক কৰিলে আপোনাৰ PDF ফাইলত ওলাই যাব ফৰ্মটো তেতিয়া কি কৰিব আপোনালোকে ফিল আপ কৰি পেলাই এই ফাইলটো JPG ফৰ্মেটত ইয়াতে আপলোড কৰি দিব তাৰপিছত আছে ৰেজিষ্ট্ৰেশ্যন ফৰ্ম কপি এই কপিটো আপোনালোকে ক'ত পাব সেম তেনেকৈ লিখা আছে ইয়াতে প্ৰিন্ট ব্লেংক ৰেজিষ্ট্ৰেশ্যন ফৰ্ম ইয়াতে আপোনালোকে ক্লিক কৰিলে PDF ওলাব ইয়াৰ পিছত আপোনালোকে ফিল আপ কৰি পেলাই আপলোড কৰি দিব তাৰপিছত ইয়াতে কি আহি যাব OTP এই OTPটো ইয়াত দি পেলাই ফাইনেল সাবমিট কৰি দিব ইয়াৰ পিছত দিয়া আছে চাওক নেক্সট হৈছে পেমেন্ট ইয়াতে এটা কথা দিছে যে নোট সাবমিটিং দ্য ফলছ ইনফৰমেশ্যন গভৰ্ণমেণ্ট অফিচিয়েল ইজ দ্য পানিশেবল অফেন্স যদি কিবা আপুনি ভুল তথ্য দিয়ে তেতিয়াহ'লে কি হ'ব আপোনাৰ পানিশমেন্ট হ'ব আপোনালোক কিছুমান নিৰ্দেশনা আছে সেই নিৰ্দেশনাৰ ভিতৰত আপোনাৰ এই ফৰ্মখিনি ফিল আপ কৰিব লাগিব আৰু কোনসকল ব্যক্তিয়ে কৰিব পাৰিব আপোনাৰ ইয়াতে চাই ল'ব যদি কিবা চৰকাৰী আছে হয়তো নোৱাৰিব ইয়াতে তো ইয়াতে কিছুমান নিৰ্দেশনা দিছে এইখিনি আপোনালোকে পঢ়ি ল'ব তো বন্ধুসকল এই গোটেই ফৰ্মটো আপোনালোকে ফিল আপ কৰি পেলাই ফাইনেল সাবমিট কৰি দিব সাবমিট কৰাৰ পিছত কি হ'ব এটা এপ্লিকেশ্যন নাম্বাৰ ওলাই আহিব আৰু এটা ID নাম্বাৰ ওলাই আহিব তাৰপিছত আপুনি আইডিটো কেনেকৈ ডাউনলোড কৰিব আইডিটো ডাউনলোড কৰিব লাগিব আপোনাৰ যাব লাগিব নিজৰ হোম পেজত যোৱাৰ লগে লগে আপোনাৰ কি কৰিব লাগিব ইয়াতে চাওক চেক ষ্টেটাছ এই চেক ষ্টেটাছত আপোনালোকে কি কৰিব লাগিব ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে কি হ'ব এটা নতুন পেজ ওলাইব ইয়াতে আছে চাওক এপ্লিকেশ্যন নম্বৰ এণ্ড মোবাইল নম্বৰ ইয়াতে এপ্লিকেশ্যন নম্বৰটো ফিল আপ কৰিব ইয়াতে মোবাইল নম্বৰটো দি পেলাই চেক কৰিব পাৰিব আপোনাৰ আইডি হ'ল নে নাই নে ক'ৰবাত ভুল হৈছে তো বন্ধুসকল তাৰপিছত কি কৰিব বেক কৰি আহি পেলাই কি কৰিব এই ID কাৰ্ড চাৰ্জ ইয়াতে ক্লিক কৰি দিব কৰাৰ লগে লগে কি হ'ব আপোনাৰ যদি শুদ্ধ হৈছে আপোনাৰ ID কাৰ্ড ওলাব ID কাৰ্ড ওলোৱাৰ লগে লগে ইয়াতে দিব এন্টাৰ ID কাৰ্ড নম্বৰ ইয়াতে দি পেলাই সাৰ্চ কৰিলে আপোনাৰ আইডিটো পাই যাব তো বন্ধু-বান্ধৱীসকল ইয়াতে কিছুমান নীতি নিৰ্দেশনাৰ ভিতৰত আপোনাৰ কৰিব লাগিব কিছু লোকে হয়তো কৰিব পাৰিব কিছু লোকে হয়তো নোৱাৰিব তো টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে সেইখিনি আপোনালোকে চাই ল'ব তো বন্ধুসকল এটা মোৰ চেনেলটো যদি আপোনালোকে নতুন চাইছে তেতিয়াহ'লে সাবস্ক্ৰাইব কৰি ৰাখিব যাতে পৰৱৰ্তী ভিডিঅ'বিলাক আপোনালোকে পোনপ্ৰথমে পায় আৰু মোৰ ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ